মই প্ৰথমতে এই মহিলা গৰাকী যি তেওঁৰ নাম গীত কামৰূপা মই তেনেকুৱা এগৰাকী মহিলাৰ নাম আজিলৈকে মই শুনাই নাই মই নিজে এটা যোৰহাটৰ স্বেচ্ছাসেৱী অনুষ্ঠানৰ লগত জড়িত হৈ আহিছোঁ মহিলাৰ হকে কাম কৰি আহিছোঁ আজি 14-15 বছৰ ধৰি মহিলাৰ হকে কাম কৰি আছোঁ আমি যোৰহাটত আৰু মই নিজে যোৰহাট জিলা মহিলা সংঘৰ সদস্য এটা কথা হৈছে যে তেওঁ যিখিনি কথা কৈছে সম্পূৰ্ণ মিছা কথা কৈছে তাৰ কোনো তথ্য নাই কারণ তেনে ধরনের যেহেতু আমি যে প্রস্টিটিউশন বলে কোয়া হয়েছে সেই সম্পূর্ণ বেআইনি হয় ইয়ার কোনো ধরনের লাইসেন্স দিয়ে প্রশ্ন নহে কে যে লাইসেন্স কোনো আছে এই সম্পূর্ণ মিছা কথা আর কে এইডসর ওপর যে কথা কে সেই সম্পূর্ণ মিছা কথা আর যিনি তথ্য দিছে কোনো জেলা প্রশাসনে তেনে ধরনের তথ্য সংগ্রহেই নকরে সম্পূর্ণ ধরনে এগারী মিশলীয় মহিলা আর বিচারিছে আসলতে এটা মানে এগারী বিতর্কিত মহিলা হয় একটা লাইফ লাইনলে আনবলে বিচারিছে তার বাইরে এনেকা কিছু সব টার্গেট করে লৈছে যে শিবসাগরের প্রথমতে কৈছে যে সকল মহিলা তারপর কৈছে শিবসাগরের মহিলা শিবসাগরের সম্পূর্ণ সকল মহিলা যখন দল সংগঠনের জড়িত হয়ে আছে সেই মহিলাসকলক ডিহু প্রজাপতি কৈছে কারণ সমগ্র শিবসাগরের যিনি মহিলা এই বাইদ পাইছো মনিকা বাইদেউ আছে জয়শ্রী বাইদেউ আছে ডক্টর সরি প্রণতি গোহাঁই বাইদেউ আছে এই সকল মহিলার একটা প্রস্তুতি এনে ধরনের একটা কথা বলে কৈছে তার বারে বারে কৈছে যে সকল মহিলা জড়িত হয়ে আছে গতি সমগ্র মহিলা অপমান করেছে নিজে এগারী মহিলা কৈছে মহিলা মহিলার কারণে কাম করো বলে কৈছে কিন্তু বেসিকটাই নাই এগারী মহিলায় যদি মহিলাকেই সম্মান করব নজানে বেসিক কোথায় যায় কেন মহিলার সঙ্গে কাম করব সম্পূর্ণ একটা তথ্য নাইকিয়া কথা কৈছে আর আসলে এটা কাম করবলে বিচারিছে একটা শান্ত পুকুরী একটা শিলগুটি মারি পেলায় পানিখিনি উত্তাল করবলে বিচারিছে দুটা বিষয় বাছি লৈছে যে দুটা সম্পূর্ণ মানুষের মানুষের সেন্টিমেন্টের মানুষের ইমোশনে ক্লিক করবা দুটা বিষয় বাছি লৈছে প্রথম বাছি লৈছে শিবসাগরের মহিলাসকল বলে কৈছে দল সংগঠন বলে কৈছে আসলে ধর্ম কথা কৈছে কৈছে যে রঙ্গশৈলী ওসরের সকল মুসলিম মানুষ মানে মাটির পটা দিয়া হয়েছিল সেই মানুষখিনি বলি কৈছে বলে কৈছে ধর্মান্তরণ করা বলে কৈছে লাভ দিলাবলৈ কথা কৈছে মই বৰিসাগৰৰ মই জন্ম হৈছো বৰিসাগৰৰ মোৰ জন্ম ঠাই মই নিজেই দেখিছো বৰিসাগৰৰ সকলোৰ ওচৰত আমাৰ যিটো মন্দিৰ আছে মন্দিৰৰ অপমন্দিৰতে যিটো বৰিসাগৰ নামঘৰ আছে ইমান মিলা প্ৰীতিৰে বাস কৰি থকা হিন্দু মুছলমানৰ মানুহখিনিৰ মাজত তেওঁ আমি এটা বিভেদৰ এটা ফিলিমতে তুলি আনিবলৈ আহিছে গতিকে এনেকুৱা এগৰাকী মহিলাক মই আজি ৰাতিপুৱা মই যোৰহাটৰ কথা পাতিছো তেওঁলোকৰ কিয় এতিয়ালৈকে কিয় আইনী ব্যৱস্থা লোৱা নাই সেইটো এটা কথা আইনী ব্যৱস্থা ল'ব লাগে যিহেতু তেওঁ প্ৰশাসনত জড়িত হৈছে তেওঁ প্ৰশাসনক তেওঁ ভূমিকা দিছে তেওঁ আপোনাৰ সাম্প্ৰদায়িক সংঘৰ্ষ সৃষ্টি কৰিবলৈ বিচাৰিছে এই সময়ত মানুহ এনেই ইমোশ্যনেল হৈ আছে মানুহৰ এতিয়া কৰোণা প্ৰকোপ আছে মানুহ পলিটিকেলি দেখিছে কিমান ধৰণৰ বেলেগ বেলেগ কিছুমান ধুমুহা আহিছে ৰাজনীতিৰ ধুমুহা আহিছে শিল্পী পৃথিৱীলৈ ধুমুহা আহিছে এই সময়ত তেওঁ আহি পেলাই একো ধৰ্মীয় সাম্প্ৰদায়িক জুই কৰা তলাবলৈ বিচাৰিছে গতিকে এনে মানুহৰ ওপৰত আইনী ব্যৱস্থা ল'ব লাগে আৰু মই তেওঁ কেতিয়াও মানে নাভাবোঁ তেওঁ আমাৰ মহিলা প্ৰতিনিধি বুলি নাভাবোঁ আৰু তেওঁ কোনো প্ৰতিনিধিত্ব কৰাৰ যোগ্যতাই নাই সেইকাৰণে মই তেওঁক নাভাবোঁ যে তেওঁৰ প্ৰশ্ন উত্তৰ দিব লাগে বুলি মই আচলতে ভবা নাছিলোঁ কিন্তু এটা দুটাৰ কাৰণে মই কৈছোঁ যিহেতু তেওঁ সকলো মহিলাক আক্ৰমণ কৰিছে সেইকাৰণে ইয়াৰ ওপৰত তেওঁ ন্যায়সংগত ব্যৱস্থা ল'ব লাগে প্ৰশাসনিক ব্যৱস্থা কৰিব লাগে আৰু মহিলাগৰাকীক অতি সোনকালে গ্ৰেপ্তাৰ কৰিব লাগে আৰু তেওঁ ৰাজহুৱাভাৱে ক্ষমা বুজাৰ কৰি তেওঁ যে দল সংগঠনৰ কথা কৈছে যি মহিলাসকলৰ কথা কৈছে প্ৰত্যেকৰে নাম তেওঁ আমাক দিব লাগে এই কথাটো আমি দাবী কৰিব লাগিব যে তেওঁ প্ৰত্যেকৰ যিখন লিষ্ট তেওঁ কৈছে তেওঁৰ এখন লিষ্ট আছে তেওঁ সেই লিষ্টখন তেওঁ অতি শীঘ্ৰে দিব পাৰিম বুলি কৈছে সেই লিষ্টখন আমাক দিয়ক আমি মহিলা সংগঠন আমি যিবিলাক সংগঠন আজি কাম কৰি আছো আমি সমাজৰ কাৰণে কাম কৰি আছো মই এটা কথা নিশ্চিতভাৱে ক'ব পাৰোঁ যোৰহাট জিলাত তেনেকুৱা কোনো প্ৰস্টিটিউচনৰ কোনো ব্যৱসায় নাই কোনোবাই যদি গোপনে কিবা কৰিছে সেইটো এটা সম্পূৰ্ণ বেলেগ কথা কিন্তু তেওঁ যেনেধৰণে কৈছে যে লাইচেঞ্চ হোল্ডাৰৰ কথাটো সম্পূৰ্ণ এটা মিছা কথা কাৰণ মই আজি ইমান বছৰ মই মহিলাৰ হৈ কাম কৰি আছোঁ মই গাঁৱে গাঁৱে গৈছোঁ মই সকলো মহিলাৰ তথ্য মোৰ হাতত আছে গতিকে সম্পূৰ্ণ মিছা কথা তথ্যহীন কিছু এটা মানে কোনো নহয় শিল এটা মাৰি পুখুৰী উত্তাল কৰিবলৈ বিচৰা এই মহিলাগৰাকীক অতি সোনকালে গ্ৰেপ্তাৰ কৰিব লাগে তেওঁক আমি গৰিহণা দিছোঁ তেওঁ আচলতে প্ৰশ্ন উত্তৰ দিয়া যোগ্য তেওঁ ব্যক্তিয়ে নহয় তেওঁক আমি প্ৰশ্ন উত্তৰ দিব লাগে তেনেকুৱা ধৰণৰ যোগ্য ব্যক্তি তেওঁ নহয় তেওঁৰ প্ৰতিদ্বন্দ্বীয়ে নহয় কিন্তু তথাপি আমি এই কথা কওঁ যে আইনী ব্যৱস্থা লওক যিহেতু তেওঁ ধৰ্মীয় এটা মানে বিষয়বস্তু বিয়পাব বিচাৰিছে গতিকে মই সংবাদ মাধ্যমক অনুৰোধ জনাম যে তেখেতসকলকো তেওঁ সাঙুৰিছে সংবাদ মাধ্যমৰ কথাও কৈছে যে সংবাদ মাধ্যমে জানে জানি শুনিও তেওঁ সংবাদ মাধ্যমে শিৱসাগৰৰ সংবাদ মাধ্যমে গোটেই কথাখিনি গোপনে ৰাখিছে গতিকে মই ভাবিছোঁ আপোনালোকেও এটা পদক্ষেপ লোৱা উচিত আৰু সকলোৱে দাবী কৰা উচিত এই মহিলাগৰাকীক অতি শীঘ্ৰে গ্ৰেপ্তাৰ কৰা আৰু বিহিত ব্যৱস্থা গ্ৰহণ কৰা আপোনালোকে জানে যে আমি কেতিয়াও
বিতর্কিত প্রতিবাদৰ মিছিলত যোগ দিয়া নাই, কারণ সদায় এখন অসমৰ আমি সপোন দেখো। কিন্তু হঠাতে ধুমকেতুৰ দৰে গীত কামৰূপা নামৰ এগৰাকী নারী আহি শিবসাগৰৰ মান মর্যাদা ধূলিচ্ছাদ কৰিবলৈ এনে কিছু তৰল মন্তব্য কৰিছে, যাৰ বাবে আমি শিবসাগৰৰ সচেতন নারী সমাজে আজি এখন প্রেস বিজ্ঞপ্তির আয়োজন কৰিছো। প্রথমে মই এটা কথা স্পষ্ট কৰি দিব বিচাৰিছো যে আমি কোনো দল সংগঠনের প্রতিনিধিত্ব কৰি এই প্রেস বিজ্ঞপ্তি আমি আয়োজন কৰা নাই। আমি এইখন শিবসাগৰৰ যিসকল সচেতন নারী সমাজ সেইসকলৰ দ্বারাহে এই প্রেস বিজ্ঞপ্তির আয়োজন কৰিছো। প্রথমতে মই কেতিয়াও নাম নুশুনা, কোনো আদর্শ নীতি নথকা সেই গীত কামৰূপা নামৰ মহিলাগৰাকীক এটা কথা কব বিচাৰিছো যে অসমৰ মহিলাৰ ইতিহাস হয়তো তেওঁ নাজানে, যদি জানিলহেঁতেন অসমীয়া নারীৰ আইডিয়লজিয়ে নাই এই কথাষাৰ তেওঁ হয়তো নগলহেঁতেন। অসমৰ নারীর ইতিহাস মই ইয়াত কবলৈ গলে এখন বুৰঞ্জী হৈ পৰিব, গতিকে মই নকওঁ। কিন্তু মই শিবসাগৰৰ মাত্র তিনিটা উদাহরণ মই দিব বিচাৰিছো। সতী জয়মতীর নাম আপুনি জানেনে? বিশ্বৰ ইতিহাসৰ প্ৰথমগৰাকী সত্যগ্ৰহী নারী হল আমাৰ সতী জয়মতী। মূলা গাভৰু, ৰমণী গাভৰু, ফুলেশ্বৰী কুঁৱৰীৰ পৰা নিৰ্মল প্ৰভা বৰদলৈ, মিনি এমন্স, ইভা আসাউলৈকে বৰ্ণিল ইতিহাসে শিবসাগৰ নারী সমাজ সমৃদ্ধ। শিবসাগৰৰ সমাজ সংস্কৃতি সভ্যতা ইমানেই বর্ণময় আর মননশীল যে শিবসাগৰ বাসীয়ে বেইচা শব্দটোৰ সতে পরিচিত নহয়। আমি বেইচা মানে সেই সকলকে বুঝু যিয়ে কেইটামান ধনৰ বাবে মগজু আৰু বিবেক বিক্ৰী কৰে। আমি কেতিয়াও দেশ বিক্ৰী কৰাৰ কথা আমি শিবসাগৰৰ নারী সমাজে আজিলৈকে আমি শুনা নাই। গীত কামৰূপা মহোদয়া, আপুনি শিবসাগৰৰ মহিলা দল সংগঠনৰ লগত জড়িত নারী আৰু শিবসাগৰৰ নারী সমাজক তুচ্ছ তাচিল্য কৰি কৈছে যে আমি আপোনাৰ ফেচবুক পষ্টত কোনো প্ৰতিক্ৰিয়া প্ৰকাশ কৰা নাই আৰু শিবসাগৰৰ নারী সমাজ দেশ ব্যৱসায়ৰ সৈতে জড়িত। আপুনি কোন হয় যে আমি আপোনাৰ ফেচবুক পোষ্ট আমি ভিজিট কৰিম? আপোনাৰ বিষয়ে আমি একোৱেই নাজানো। নীতি আদৰ্শ যদি আপোনাৰ থাকিলহেঁতেন বা মোৰ দৰে শিবসাগৰৰ বহু নাৰী আছে সেইসকলে সেই কথাটোত নিশ্চয় গুৰুত্ব দিলেহেঁতেন। আৰু মোৰ দৃষ্টি নপৰিলেও শিবসাগৰৰ বহুতো নাৰী আছে সেইসকলে আপোনাৰ বস্তু চালেহেঁতেন। আমি শিবসাগৰৰ মহিলাসকলে কি যুক্তিত আৰু কিহৰ ভিত্তিত আপোনাৰ পোষ্ট চাম? সেই মানুহ এটা কথা, শিবসাগৰৰ নাৰী এনেদৰে অপমান কৰাৰ দুঃসাহস আপুনি কিয় কৰিলে? যদি আপুনি সৎ সাহসী শক্তিশালী নাৰী হ'লহেঁতেন সমগ্ৰ শিবসাগৰৰ নাৰী সমাজক বাদ দিয়ক, এগৰাকী মাত্ৰ শিবসাগৰৰ নাৰী এনেধৰণৰ তুচ্ছ তাচিল্য দেহ ব্যৱসায়ৰ সৈতে জড়িত এটা লজ্জাজনক মন্তব্য আপুনি কেতিয়াও নিদিলেহেঁতেন। আপোনাৰ বক্তব্যত আচলতে আপুনি উদঙাই দিছে কেনে মানসিকতাৰ, কেনে মনস্তাত্ত্বিকভাৱে অপৰাধ মনৰ নাৰী আপুনি। দ্বিতীয়তে আপুনি সৰলীকৰণ কৰিছে যে যিসকল শিবসাগৰৰ যুৱতী নাৰীয়ে 3-4 হাজাৰ টকাত চেলছ গাৰ্লছ কৰি উপাৰ্জন কৰিছে সেইসকল নাৰীয়ে 10,000 টকাত তেওঁলোকে কোনোবা দল সংগঠনৰ নেতৃত্ব, দল সংগঠনৰ দালালত তেওঁলোকে দেহ ব্যৱসায় কৰিছে। আপুনি যদি মহিলা সবলীকৰণৰ কথা আপুনি যদি ইমান চিন্তা কৰে তেনেহ'লে 3-4 হাজাৰ টকাৰ সেই যিসকল নাৰীয়ে স্বাৱলম্বী হৈছে সেইসকল নাৰীক আপুনি দেহ ব্যৱসায়ী বুলি ক'বলৈ সাহস কৰিলে? এনেধৰণৰ লজ্জানতা আপুনি কথা ক'ব পাৰে? আপুনি হয়তো নাজানে শিবসাগৰৰ পৰাই অসম সাহিত্য সভাৰ দৰে জাকত জিলিকা সংগঠনৰ জন্ম হৈছে। শিবসাগৰৰ পৰাই জন্ম হৈছে বহুতো মননশীল অনুষ্ঠানৰ আৰু সংগঠনৰ। গতিকে শিবসাগৰৰ দল সংগঠনৰ এটা ঐতিহ্য আছে, শিবসাগৰৰ নাৰী সমাজৰ ঐতিহ্য আছে। যদি আপুনি ভাবিলেহেঁতেন যে আপুনি মানে আত্মনিৰ্ভৰশীল, স্বনিৰ্ভৰশীল অমেন এম্পাৱাৰমেণ্টৰ কথা ভাবিলেহেঁতেন তেনেহ'লে আপুনি সেই 3 গৰাকী ফুল কোমলীয়া যুৱতীৰ ফটো দি সেইসকল এই ব্যৱসায়ৰ সৈতে জড়িত বা আপোনাৰ ওচৰলৈ আহিছে বুলি তেওঁলোকক মানসিকভাৱে আপুনি নিপীড়ন নকৰিলেহেঁতেন।
সকলোকৈ থেৰুছিগা আৰু অপমানমূলক মন্তব্য আপুনি কৰিছে যে শিৱসাগৰত পঞ্জীয়ন ভুক্ত 1500 আৰু বিনা পঞ্জীয়ন নোহোৱাকৈ 6000 সেক্স ওয়ার্কার আছে এই যে দেখুপজনীসকল পঞ্জীয়ন কোনে কৰিছে তেওঁ জিলা প্ৰশাসনৰ পৰা এই তথ্য লাভ কৰিছে বুলি বারে বারে দোহাৰিছে পাৰ হৈ যোৱা দিনটোত আমাৰ শিৱসাগৰ জিলাৰ মাননীয় উপায়ুক্ত লক্ষ্মীনন্দন গগৈ মহোদয়ে প্ৰেছ বিজ্ঞপ্তিযোগে সদৰি কৰিছে যে জিলা প্ৰশাসনে এনে কোনো পঞ্জীয়ন কৰা নাই তেন্তে জিলা প্ৰশাসনৰ নাম বারে বারে আপুনি কিয় উল্লেখ কৰিছে মই সঁচাকৈ আচৰিত যে জিলা প্ৰশাসনক এনে ভিত্তিহীন আৰু লজ্জানত কৰা মন্তব্য কৰাৰ লগে লগে শিৱসাগৰৰ সমগ্ৰ জিলাকে আচলতে তেওঁ গীত কামৰূপাই অপমানিত কৰিছে সেক্স ৱৰ্কাৰসকল আচলতে ক'ত পঞ্জীয়নভুক্ত হয় মানে কোনবোৰ ঠাইত পঞ্জীয়নভুক্ত হয় তেওঁ জানে নে নাজানে যদি কোনো ৰেড লাইট এৰিয়া বুলি ঘোষণা কৰা হয় যিটো অঞ্চলত সেই অঞ্চলতেহে মানে সেক্স ৱৰ্কাৰসকলক পঞ্জীয়নভুক্ত কৰা হয় আমাৰ শিৱসাগৰত আপুনি বাদ দিয়ক আমি জনাত মই সগৌৰৱেৰে ক'ব পাৰোঁ অসমতে কোনো ঠাইতে ৰেড লাইট এৰিয়া নাই যিহেতু আমাৰ ৰেড লাইট এৰিয়া নাই তেনেহ'লে আপুনি পঞ্জীয়নভুক্ত আৰু অপঞ্জীয়নভুক্ত লাইচেন্স থকা আৰু নথকা এই কথাবোৰ আপুনি কিয় আমাক কৈছে আপুনি কি ভিত্তিত এই এনেধৰণৰ আপুনি মন্তব্য দিবলৈ সাহস কৰিছে শিৱসাগৰ জিলা প্ৰশাসনক যিহেতু সাঙুৰি অনা হৈছে মই সেয়েহে মই শিৱসাগৰ জিলা প্ৰশাসনক অনুৰোধ কৰিছোঁ তেওঁলোকে আমাৰ জিলা প্ৰশাসন আৰু আৰক্ষী বিভাগে সেই নাৰীগৰাকীক অতি সোনকালে বন্দী কৰি আনি দৃষ্টান্তমূলক শাস্তি দিয়ক মই ইয়াৰ যোগেদি মাননীয় মুখ্যমন্ত্ৰী মহোদয়কো মই কৈছোঁ যে তেখেতেতো সদায়ে পাহাৰ ভৈয়াম সকলো জাতি জনগোষ্ঠীৰ সম্প্ৰীতিৰ কথা কয় তেওঁৰ দেশত বেকামবিহীন ঘোঁৰাৰ দৰে উদ্দেশ্য পৰিণতভাৱে কোনোবাই কথা ক'ব আৰু তেখেতে সহ্য কৰি আছে সেই কথা আমাক আচৰিত কৰি তুলিছে শিৱসাগৰৰ সংবাদ মাধ্যমকো তেওঁ অপমান কৰিছে সাংবাদিকসকল দেহ ব্যৱসায়ৰ ঘটনাসমূহ জানে আৰু জড়িত হৈ আছে বুলি কৈছে অৰুণোদয় যুগৰ পৰাই শিৱসাগৰৰ সাংবাদিকসকলৰ যি গৰিমা যি ঐতিহ্য যি ইতিহাস সেয়া ভৰিৰে মহাৰি যি অপমানজনক মন্তব্য কৰিছে মই সেয়া অতিশয় আমি শিৱসাগৰৰ নাৰী সমাজে আমি দুখ পাইছোঁ সেয়েহে মই সাংবাদিক বন্ধুসকলকো অনুৰোধ কৰিছোঁ তেওঁলোকে এই অপমান আপোনালোকে সহ্য নকৰিব আপোনালোকৰ অপমান মানে আমাৰ শিৱসাগৰৰ সত্তাটোৰ অপমান আপোনালোকৰ অপমান মানে আমালোকৰ শিৱসাগৰ বাহিৰ অপমান গতিকে আপোনালোকে তেওঁক দৃষ্টান্তমূলক শাস্তি দিয়ক আৰু আমাক সৰ্বতোপ্ৰকাৰে আমাক সহায় কৰক তেওঁ আৰু এটা কথা কৈছোঁ যে ধৰ্মই শিৱসাগৰক কেতিয়াও পৃথক কৰা নাই আমাৰ ইয়াত লাভ জেহাদ নহয় আমাৰ ইয়াত অসৰ্বণ বিবাহ হয় এগৰাকী বিবাহিতা হিন্দু নাৰীয়ে নিজৰ ধৰ্ম পৰম্পৰা ৰক্ষা কৰি যদি এজন মুছলমান মানুহৰ ঘৰত স্বামী গৃহত যিদৰে সম্ভ্ৰম আৰু মৰ্যদাৰে থাকে ঠিক একেদৰে এগৰাকী খ্ৰীষ্টিয়ান বা মুছলমান যুৱতীয়ে একেই মৰ্যদাৰে নিজৰ স্বামী ঘৰত থাকে ইয়াত কোনো লাভ জেহাদ মানে আমাৰ অন্তত শিৱসাগৰত নহয় আমি ইয়াত আমাৰ আচলতে কোনো হেৰিয়ে নাই আমি মানে ইয়াতে হিন্দু মুছলমান খ্ৰীষ্টিয়ান আমি ইয়াত সকলোবিলাক মানে একেলগে থাকোঁ ইয়াত শিৱসাগৰ বাসী হিচাপেহে আমি থাকোঁ ইয়াত কোনো ধৰ্মৰ আচলতে ইয়াত কথা নাহে যদি তেওঁ আমাৰ শিৱসাগৰৰ ইতিহাস জানিলহেঁতেন যদি তেওঁ আজান ফকীৰৰ দৰগাহৰ বিষয়ে জানিলহেঁতেন যদি তেওঁ জানিলহেঁতেন যে সেই দৰগাহৰ মাটি কোনে দান কৰিছিল আজান ফকীৰক কোনে ইয়াত প্ৰতিষ্ঠা কৰিছিল যদি তেওঁ জানিলহেঁতেন যে বাঘ হাজৰিকা কোন বা লাচিত বৰফুকনৰ মূল কুঁহাস্বৰূপৈ কোন আছিল তেতিয়াহ'লে তেওঁ এনেধৰণৰ সাম্প্ৰদায়িকতাৰ বীজ সিজা কথা হয়তো আমাক নগ'লহেঁতেন গতিকে ইতিহাস শুই কাপোৰত যিদৰে নীল দিয়ে তেনেদৰে তেওঁ মানে নিজৰ কাপোৰখনক আচলতে নীল দি তেওঁ এটা সাংঘাতিক ধৰণৰ সস্তীয় জনপ্ৰিয়তা শিৱসাগৰত বিশেষকৈ বিচাৰি আহিল যিটো এনেধৰণৰ সস্তীয়া জনপ্ৰিয়তা বিচৰাৰ যিটো তেওঁ ভুল কৰিলে সেই ভুলটো আচলতে তেওঁ শিৱসাগৰত কৰিব নালাগিছিল আমি তেওঁক সকীয়াই দিছোঁ যে তেওঁ এনেধৰণৰ কোনো কথা যাতে ভৱিষ্যতে নকয় আৰু শেষত মই এটা কথা মই কৈছোঁ যে আমাৰ শিৱসাগৰৰ নাৰীসকলৰ
शिवसगर नारी अभिभावक हम नागे आम शिवसगर इतना नारी समाज आसोम सको आसोर आम चिंता करवा सीगा एगी नारी आम के नाम शुना ना कौधिक आम परल्पनार कथा के दर्शन विषय नजानी नारिये आम शिवसगर।